Good morning, everyone. Online সকলো আহিছেনে বাৰু? Am I audible and visible? Am I audible and visible? Please make sure. এবাৰ জনাব আপোনালোকে অনলাইনত থকা সকলে। আছে ওকে ঠিক আছে তো আজি কিমান তাৰিখ হয় 21st November right as always আমি কি কৰিম আজিও দুটা টপিক কভাৰ কৰিম which is very important in the point of view from the exam point of view ঠিক আছে এতিয়া first topic is about Chamdubi Festival 2026 a celebration of culture community and conservation আমি বাৰু এটা কথা জানোনে আমাৰ ইয়াতে এখন কি আছে Chamdubi লেক বুলি লেক এখন আছে হয়নে কোড আছে জানেনে আপোনালোকে কোড আছে জানেন নাই গৈ পাইছেনে নাই পোৱা ইয়াতে আছে চোন গুৱাহাটীতে আছে দেখোন সালমা গৈ পোৱা নাই কেতিয়াও গৈ পোৱা নাই ওকে ঠিক আছে ইন্টাৰেষ্টিং গুৱাহাটীতে আছে ঠিক আছে কামৰূপ ডিস্ট্ৰিক্টতে আছে অকনমান গুৱাহাটীৰ পৰা আউটস্কাৰ্ট হয় হয়নে এয়া সেই লেকখনত কি কৰা হয় এটা কাখে ওচৰে পাজৰে কি কৰা হয় এটা ফেষ্টিভেল অৰ্গানাইজ কৰা হয় ইন দা মান্থ অফ জানুৱাৰী ঠিক আছে এটা নিউজটো কি হয় সেই যে ফেষ্টিভেলটো হ'বলৈ গৈ আছে তাৰ কি কৰা হৈছে লাইখুটা সংস্থাপন কৰা হৈছে ঠিক আছে এতিয়া আমি এই নিউজটোৰ বেচিছত আমি কি কৰিম চান্দুবি লেকৰ কথা পঢ়িম হয়নে আৰু এই যে ফেষ্টিভেলটো আছে ই আমাৰ কাৰণে কি সিগনিফিকেন্স কৰি কি গুৰুত্ব কঢ়িয়াই আনে ঠিক আছে আমি সেইখিনি কভাৰ কৰিম আজি নিউজটো নাও কি কৈছে why in the news November 19 2025 the Laikhuta that is ceremonial flagpole in of the 16th ঠিক আছে এটো 16th number হয় Chandubi festival 2026 was erected near Chandubi lake the event marked the beginning of the preparation for the upcoming 5-day festival starting from January 1 2026 and reaffirms the community's commitment ecological conservation and cultural preservation এতিয়া ইয়াতে আমাৰ কি হৈ আছে গুড মৰ্নিং এতিয়া ইয়াতে কি হৈ আছে কেইবাটাও নিউজ সোমাই আছে যে প্ৰথমটো কি এই যে ফেষ্টিভেলটো আছে কিমান নম্বৰ হ'ব 16th নম্বৰ ৰাইট আৰু ই কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব জানুৱাৰী 1 ৰ পৰা আৰু এই ফেষ্টিভেলটো কিমান দিনীয়া হয় 5 days হয়নে বৰো 5 days ফেষ্টিভেল হয় আৰু ই কিহৰ কাৰণে গুৰুত্বপূৰ্ণ যদি খুধে তেতিয়া হলে আমি ক'ব লাগিব যে ইকোলজিক্যাল কনজাৰভেশ্যন এণ্ড কালচাৰেল প্ৰিজাৰ্ভেশ্যন ঠিক আছে চান্দুবি লেক এনেকুৱা এটা জায়গা হয় এনেকুৱা এটা ঠাই হয় যিত কি হয় বিভিন্ন ধৰণৰ ভেৰিয়াছ টাইপছ অফ ফ্লোৰা এণ্ড ফনা পোৱা যায় হয়নে বাৰু ক্লাছৰুমত আহা অনলাইনৰখিনিৰ কাৰণে মোৰ বোৰ্ডখন অফ হৈ গ'ল যে types of flora and fauna পোৱা যায় ঠিক আছে বিভিন্ন ধৰণৰ এক্সোটিক এন্ডেমিক স্পিচিছ পোৱা যায় তাত ঠিক আছে তাৰ কাৰণে ইয়াক আমি কি কৰিব লাগে প্ৰিজাৰ্ভ কৰিব লাগে ইয়াক আমি কনজাৰ্ভ কৰিব লাগে হয়নে বাৰু তাৰ ওপৰত বিভিন্ন ধৰণৰ কালচাৰেল সিগনিফিকেন্সও তাৰ আছে কি কি আছে আমি লাহে লাহে চাম
এতিয়া চান্দুবি ফেষ্টিভেল 2026 কি ফেক্টস ডিউৰেশ্যন কিমান বুলি ক'লে 5 days festival from January 1 to 5 January 2026 যিসকলে গৈ পোৱা নাই এতিয়ালৈকে যাব হয়নে লোকেশন কত চান্দুবি লেক ৰাজাপাৰা ভিলেজ কামৰূপ ডিস্ট্ৰিক্ট আসাম আন্ডাৰ দা কি বুলি কৈছে ৰাভা হাছং অটোনমাস কাউন্সিল এই যে জেগাখিনি আছে এইখিনি কাৰ আন্ডাৰত আছে কোনটো স্বায়ত্তশাসিত অঞ্চলৰ আন্ডাৰত আছে ৰাভা হাছংৰ আন্ডাৰত হয়নে অৰ্গানাইজাৰ কোন হয় লোকেল ৰাভা bodies including the Bordwar Bholagao Anchalik Rabha Students Union, Rabha National Council, aru kun ase Regional 6th Schedule Committee, Rabha Mohila Porikhot, etc. Orthat ei hokol organization e ekeloge log lagi ki kora hoy ei festival to organize kore hoyne baru ketaba hudibo pare je yare bhitor konuba ta hoyto nidi pine ki koribo option di dibo hoyne baru next ki kora hoise objective ne ba theme ki hoy yar ইকোলজিক্যাল কনজারভেশন এই মাত্র যে মই কলো যে কি কৰিব লাগে ইয়াক আমি কনজার্ভ কৰাটো ইয়াক আমি সংৰক্ষিত কৰাটো অতিকে বেছি প্ৰয়োজন ৰাইট The festivals aim to draw attention to the environmental issue affecting the Chandubi Lake, especially lowering the water level. এতিয়া ইয়াতে এটা environmental concern হৈ আছে যে কি হৈ আছে বৰ্তমান Chandubi Lakeৰ লাহে কি হৈ আছে পানীৰ লেভেলটো কমি গৈ আছে হয়নে বাৰু এতিয়া এইটো কি হ'ব লাগিব এইটো কি এটা ইকোলজিক্যাল ডিগ্ৰেডেশনৰ এটা হেৰি হয় সিন হয় হয়নে বাৰু এটো আমি দেখি আছো যে পানীৰ লেভেলটো কমি যোৱা কাৰণে কিমানখিনি ফ্লোৰা আৰু ফনাৰ কি হৈ আছে দিগদাৰি হৈ আছে ৰাইট আৰু তাৰ কাৰণে আমি কি কৰিব লাগিব তা কনজাৰ্ভ কৰিব লাগিব হয় আৰু কনজাৰ্ভ কৰিব কাৰণে এনেকুৱা ধৰণৰ ফেষ্টিভেল বিলাক পতা এইটো দেখিছনে বাৰু এনেকুৱা ধৰণৰ কি কৰে তেওঁলোকে ফেষ্টিভেল বহুত মানুহ যায় তাত বহুত মানুহ তাতে থুপুৰি হয় Now, again, coming back. এতিয়া ইয়াতে আমাৰ কালচাৰেল প্ৰিজাৰ্ভেশ্যনৰ কথা গম পালো নেক্সট গুৰুত্বটো কি যে ইকো টুৰিজম এণ্ড লাইভলিহুড দ্য ফেষ্টিভেল প্ৰমোটছ দ্য ইকো টুৰিজম এনকাৰেজ ভিজিটৰ্ছ টু এনগেজ উইথ দ্য নেচাৰ থ্ৰু বোট ৰাইডছ এণ্ড গাইডেড কি বুলি কৈছে গাইড এক্সপেৰিয়েন্স ঠিক আছে এতিয়া ইয়াতে কি কৈছে যে ই আমাক কি কৰে ইকো টুৰিজমখিনি কি কৰে সাপোৰ্ট কৰে নাই বা ই কি কৰে আমাক প্ৰমোট কৰে তাৰ মানে কি মানুহে যে এনভায়ৰনমেন্টাল ইকোলজিক লৈ কি কৰিব পাৰে মানুহে কি কনসাৰ্ন হ'ব লাগে নাই বা তেওঁলোকে কি কৰিব পাৰে এতিয়া মানুহে কি কৰে যেতিয়া আপুনি টুৰিষ্ট প্লেস বুলি কও হয়নে বাৰু টুৰিষ্ট প্লেস বুলি কলে আদাৰৱাইজ কি হ'ব পাৰে অব্ৰড গুচি যায় হয়নে বাৰু নাইবা কোনোবা এনেকুৱা হাইফাই জাগাত গুচি যায় কিন্তু এইবিলাক হৈছে এনেকুৱা জাগা কিছুমান কি আমি এনভায়ৰনমেন্টৰ লগত ইয়াক কানেক্ট কৰিব পাৰো হয়নে বাৰু আমি যেতিয়া কি কৰো নেচাৰত গুচি যাও তেতিয়া আমি নিজকে কি পাও ফ্ৰী ফিল কৰো ৰাইট গতিকে এইটো এটা এনেকুৱা জায়গা যত কি কৰিব পাৰো আমি কি কৰিব পাৰো নেচাৰৰ সৈতে লগ লাগিব পাৰো It provides economic opportunity to local Rabha, Garos, Gorkha, tea tribe via food stalls, handicraft sales and cultural show. এমাটো যে মই কলো যে কি হয় তেওঁলোকৰ যিমান বিলাক কি আছে তাতে মানুহ আছে Rabha, Garo, Gorkha এনেকুৱা ধৰণৰ মানুহখিনিয়ে তেওঁলোকৰ সংস্কৃতিটো কি কৰে তাত শোকেস কৰে হয়নে বাৰু তেওঁলোকৰ ক্ৰাফটছ খিনি কৰে তেওঁলোকে বিভিন্ন ধৰণৰ এটা খানাৰো ব্যৱস্থা কৰে হয়নে বাৰু এমাটো যে মই পালো ট্ৰেডিশনাল ৰাইচ বিয়াৰ হয়নে তাৰ উপৰে বিভিন্ন ধৰণৰ খানাবিলাক কি কৰে তেওঁলোকে শোকেস কৰে আৰু টুৰিষ্ট বিলাকে গৈ কি কৰে that khai takane hetu eta telokor income or pot hoy jay the Assam government has placed support during 2025 edition to tourism minister Ranjit Kumar Das committed ki koise 50,000 annually for the festival and proposed celebration with the forest and water resources department Assam government e khetot support prodan kora dekha goise je 50,000 ke per month ami ki korim ei festival tur namot prodan korim thik ase এতিয়া কি কৈছে যে ইকোলজিক্যাল এনভায়রনমেন্টাল ইম্পর্টেন্স অফ চান্দুবি লেক কিহৰ কাৰণে আমাৰ ইম্পৰ্টেন্ট হয় প্ৰথম কথাটো হৈছে কি ৰেয়াৰ ন্যাচাৰাল ওয়েটল্যান্ডস ক্ৰিয়েটেড বাই 1897 আৰ্থকুৱেক এতিয়া আমি যদি চান্দুবি লেকৰ কথা আগৰ পৰাই জানো নাইবা আমি যদি কি কৰো আগৰ পৰা পঢ়িছো তেতিয়া হলে আপোনালোকে হয়তো জানে যে চান্দুবি লেকখন কি আছিল আগৰ পৰা বৰ্তি নাছিলে হয়নে বাৰু 1897 ত হোৱা আৰ্থকুৱেকৰ দ্বাৰা কি হৈছে ইয়াৰ উৎপত্তি হৈছিল ঠিক আছে এটা ডাঙৰ ভূমিকম্প হৈছিল তাৰ পিছত চান্দুবি লেকৰ আৰু সেই কাৰণে তাৰ নামটো চান্দুবি পৰিলে ঠিক আছে চান্দুবি লেক ইউনিক সিসমিক সিসমিক শব্দটো হদা আৰ্থকুৱেকৰ লগত জড়িত হয় সিসমিক অৰিজিন লেক formed
during the 1897 Assam earthquake, making it ecologically significant for its natural wetland characteristics. Biodiversity hotspot, the lake and its surrounding forests support rich biodiversity fish, amphibians, reptiles, and seasonal migratory birds, contributing to the ecological balance of South Kamrup. Etia মই যে কলো কি হয় ই বিভিন্ন ধৰণৰ ফ্লোৰা ফনাৰ বাসস্থলী হয় হয়নে বড় বিভিন্ন ধৰণৰ ইয়াত কি পোৱা যায় গছ গছনি তাৰ উপৰি ফিশেছ এম্ফিবিয়ানছ মানে কি হয় উভয়চৰ প্ৰাণী হয়নে বড় উভয়চৰ প্ৰাণী ভিতৰত কি পৰে एग्जांपल ভেকুলি yes আৰু ৰেপটাইলছ মানে সৰ্পজাতি নে সৰীসৃপ হয়নে বড় স্নেকস এন্ড অল ইয়াত পৰে এন্ড কি বুলি কৈছে সিজনাল মাইগ্ৰেটৰি বাৰ্ডছ হয়নে যিমান বিলাক কি আছে পৰিভ্ৰমী চৰাই আছে ইহতৰ বাসস্থান কি হয় এই লেকটো হয় ঠিক আছে কি হাইড্ৰলজিক্যাল ফাংচনস চান্দুবি ইজ লিংক টু কুলসি ৰিভাৰ ভেৰি ইম্পৰ্টেন্ট পইণ্ট ঠিক আছে এমসিকিউত সুধি দিব যে আমাৰ চান্দুবি লেকৰ লগত লিংক থকা ৰিভাৰখন কোনখন ঠিক আছে কুলসি ৰিভাৰ থ্ৰু এ নেচাৰেল চেনেল helping regulating the water level of the groundwater resource. Environmental studies note this system threatened by sand mining in the Kulsi Basin. Etia emato je moi koi asilu je he oncholtut ki hoy ase sand mining hoy ase hoyne baru illegal sand mining hoy ase jar pholot ki korise threaten korise etia threaten keneke kori ase right hoyne baru lekor upor to sand mining kora nai kintu korise keneke ei lake khon ei je Chandobi lake khon ase e ki hoy ase connected to Kulsi river ঠিক আছে আৰু কুলসি ৰিভাৰখনৰ কানেক্টেড হোৱা কাৰণে ই কি কৰিছে আমাৰ গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জ কৰে গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জৰ কথা জানো নহয় যেতিয়া কি হয় আমাৰ যেতিয়া কি হয় ওপৰত পানী থাকে তাৰ পৰা কি হৈ যায় তললৈকে পানীটো নিগৰি যায় হয়নে বাৰু সেই তেনেকৈ আমাৰ কি হয় গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জ হয় ঠিক আছে এটা হাইড্ৰলজিক্যাল সাইকেল হয় ঠিক আছে এতিয়া ঠিক আছে এতিয়া এইবিলাক ধৰণৰ কি পোৱা যায় কুলসি ৰিভাৰত কি হোৱা কাৰণে sand mining হৈ থকা কাৰণে এই গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জত কি হৈছে প্ৰবলেম হৈছে যাৰ কাৰণে এগেইন কি হৈছে চান্দুবি লেকটো থ্ৰেটেন হৈ পৰিছে বা তাৰ ওপৰত সংকেত আহিছে লাইভলিহুড সাপোৰ্ট ফৰ দা indigenous communities local tribes such as Rava, Garo, Hajongs and other depend on the lake for fishing, ecotourism and small scale agricultural and cultural activities. Etia ki korise Chandobi Lakeor program to eba festival to naiba ei lake khone ki kore amar osor pajor jiman hini community ase eulokok ki kore support prodan kore hoyne baru jibon jiwar telokok support prodan kore natural climate and flood buffer. As the wetland surrounded by forest, Chandobi acts as a microclimate regulator, absorbing the excessive rainwater during monsoon and releasing moisture during the dry periods. Etia amar lake bilakok, hrod bilakok nai ba enuka reservoir bilakok ki mona hoy natural sponge boli mona hoy. হয়নে বাৰু নেচাৰেল স্পঞ্জ কিয় যেতিয়া কি হ'ব পানী এক্সেস হৈ যাব ঠিক আছে মনসুনাল সময়ত কি হ'ব বৰষুণ বহুত হয় আমাৰ ইয়াত হয়নে আৰু বৰষুণ হোৱাৰ কাৰণে যেতিয়া কি হ'ব পানী এক্সেসিভ হৈ যাব তেতিয়া ইহতে এই ৰিজাৰ্ভাৰ বিলাকে এই হ্ৰদ বিলাকে কি কৰে পানীটো শুহি লয় নিজৰ মাজত ঠিক আছে আৰু এগেইন যেতিয়া কি হ'ব ড্ৰাই সিজন আহিব যেতিয়া কি হ'ব খৰাং হ'ব তেতিয়া আকৌ ইহতে কি কৰে ময়শ্চাৰ প্ৰদান কৰে ইহতে পানীটো আকৌ ৰিলিজ কৰি দিয়ে যেনেকা স্পঞ্জে কি কৰে পানীটো শুহিলে আকৌ এৰি দিয়ে ঠিক তেনেকুৱাকে কি কৰে ইহতে আমাৰ ইকোলজিৰ ওপৰত কি কৰে এনেকুৱাকে প্ৰভাৱ পেলায় Environmental challenges and concern. এতিয়া এইটো কমপ্লিটলি কি হয় আমাৰ যেনেকুৱা কি হয় প্ৰবলেম কি হৈ আছে যেনেকা আমাৰ কি কৰে মেনশট হোধা হয় ঠিক আছে ইকোলজিক্যাল আমাৰ কি আছে সিগনিফিকেন্স কি আছে
কনসাৰ্নছ কি অৰ্থাৎ ইয়াৰ লগত কি প্ৰবলেম হৈ আছে ঠিক আছে কি কৈছে declining the water level Chandobi Lake has been significant drop in water level over the years threatening the ecological balance এই মাত্ৰ যে মই কলো জিটু কামাৰ কি প্ৰয়োজন আছে scientific studyৰ প্ৰয়োজন আছে right কিহৰ কাৰণে পানীখিনি কমি কমি গৈ আছে ই আমাক কি কৈছে threaten কৰি পেলাইছে then কি কৈছে hydrological disruption the lake is connected via a natural channel to the Kulsi river but sand mining in the river has disrupted this connection যেনেকে কি কলো যে কুলসি ৰিভাৰৰ লগত ই জড়িত হৈ আছে আৰু কুলসি ৰিভাৰত হোৱা কাৰণে স্যান্ড মাইনিং হৈ থকা কাৰণে ই কি হৈছে আমাৰ চান্দুবি লেকৰ ওপৰতো থ্ৰেটেন কৰি পেলাইছে ফেষ্টিভেল ইকোলজিক্যাল ফুটপ্ৰিন্ট while the festival celebrate nature some critics argue that waste management and environmental safeguards need strengthening concern have been raised after about the waste disposal after the event এতিয়া যিমানে যি নকক যেতিয়া আপোনালোকে ফেষ্টিভেল এটা হয় বিভিন্ন ধৰণৰ মানুহ যাব তাত হয়নে বাৰু otherwise কি হয় তাত ৰাভা হাজং পিপল খিনি কমিউনিটি খিনি থাকে ঠিক আছে তেওঁলোকে অন্য সময়ত কি কৰিব নিদিয়ে যে এনভায়ৰনমেন্টাল ডিগ্ৰেডেশন যদি কিবা কাম আছে লাইক সাউন্ডছ এন্ড পিকনিকস এন্ড তেওঁলোকে হেতু মানা কৰি দিয়ে কিন্তু এটা ফেষ্টিভেলত কিমান কিমান হাজাৰ হাজাৰ মানুহ কি হ'ব থুপুৰি হ'ব হয়নে বাৰু এইটোও কনসাৰ্ন কৰি পেলাই কেনেকে হে মানুহবিলাকে ওয়েষ্ট য'ত পেলাব হয়নে বাৰু সাউন্ড ইউজ কৰিব হয়নে তাৰপিছত ঠিক তেনেকুৱা কাৰণে ইহতেও কি কৰে এই প্ৰগ্ৰাম বিলাকেও এই ফেষ্টিভেলছ বিলাকেও কি কৰে চান্দুবি লেকৰ ওপৰত থ্ৰেটেন কৰে infrastructure need according to the academic studies there is a need for better infrastructure যেনেকুৱা road accommodation guide to make ecotourism sustainable and community friendly এতিয়া আগতেটো ইয়াতকেও কিছিলে এতিয়া বৰ্তমান যেটো ৰাস্তা তাতকে আগতে আৰু বেছি বেয়া আছিল ঠিক আছে এতিয়া ষ্টিল কি হয় ৰোডটো ভাল হয় ঠিক আছে কিন্তু তাৰ উপৰিও কি কৰিবলৈ আমি একমোডেশন গাইডস এনেকুৱা ধৰণৰ আমি কিছুমান ইনফ্ৰাষ্ট্ৰাকচাৰাল চ্যালেঞ্জো ইয়াত দেখা পোৱা যায় significance and future outlook the Chandobi festival is not just a cultural event it is a platform for sustainable development yamar ki hoy sustainable development or eta festival ba eta platform hoy it helps raise the awareness among both locals and tourists about the fragile ecosystem of Chandobi Lake ই কি কৰে যেতিয়া মানুহবিলাক যাব টুৰিষ্ট বিলাক যাব তেওঁলোকে তেতিয়াহে গম পাব যে কি হয় Chandobi Lake তোৰ পানী কমি গৈ আছে হয়নে বাৰু ই কুলসি ৰিভাৰৰ ওপৰত কি হৈ আছে মাইনিং হৈ আছে স্যান্ড মাইনিং হৈ আছে ই আমাক কি কৰিছে প্ৰভাৱ পেলাই আছে হেনুকা ধৰণৰ কথাবিলাক কেতিয়া গম পাব যেতিয়া কি কৰিম আমি ফেষ্টিভেললৈকে যাম নাইবা ফেষ্টিভেলটো পতাৰ কাৰণে আজি আমি কথা পাতি আছো তাৰ বিষয়ে হয়নে it helps okay then by combining traditional culture with ecotourism the festival supports the economic empowerment of the tribal community এতিয়া ফেষ্টিভেলটো পতা কাৰণে ecotourism কি হৈছে বুষ্ট হৈছে হয়নে তাৰ পিছত তেওঁলোকে যিমান বিলা ক্ৰাফটছ এণ্ড অল আছে হেবিলাক বিকা কাৰণে তেওঁলোকৰ কি হৈছে ইকোনমিক্যালি তেওঁলোকে এম্পাৱাৰ হৈছে হয়নে বাৰু তেওঁলোকে আৰ্থিকভাৱে সক্ষম হ'বলৈ সক্ষম হৈছে সবল হ'বলৈ সক্ষম হৈছে গভৰ্নমেন্ট কমিউনিটি কোলাবোৰেশন is increasing offering the hope for long term conservation scientific studies policy invention and কি কৈছে financial backing are being discussed এতিয়া যেনেকে গভৰ্নমেন্টে কি কৈছে যে আমাৰ আমি 50000 টকাকে কি কৰিম প্ৰদান কৰিম হয়নে বাৰু ঠিক তেনেকুৱাকে যেহেতু আমাৰ গভৰ্নমেন্টে কি কৰিছে সাপোৰ্ট প্ৰদান কৰিছে গতিকে আমি কি বিচাৰো যে লং টাইমৰ কাৰণে যাতে ই কি হৈ থাকে আমাৰ কাৰণে ফেষ্টিভেলটো বৰ্তি থাকে however to be truly sustainable the festival must depend on environmental safeguard improve the infrastructure and ensure the community voices lead to future direction এতিয়া যদিও আমি কি কৰিছো যদিও আমি কি কৈছে গভৰ্নমেন্টে কি প্ৰভাইড কৰিছে এইড দিছে হয়নে বাৰু তথাপিও আমাৰ কৰিবলগীয়া কিছুমান আছে যেনেকুৱা কি আমি কি কৰিব লাগিব যে কমিউনিটি ভয়েসেস লিড টু ফিউচাৰ ডাইৰেকশন এটা তেওঁলোকে জানিব এনভায়ৰনমেন্টৰ কথা আমি বাহিৰাই গো গম নাপাম নহয় গতে তেওঁলোকে কি কৰিব লাগে সেই বস্তুটো গাইড কৰিব লাগে হেতু বস্তু লিড কৰিব লাগে ঠিক আছে কনক্লুজনত কি লিখিব পাৰো যে Chandobi festival has evolved into more than a cultural celebration it is now vital platform for highlighting the ecological significance of Chandobi Lake and strengthening the community led conservation effort by bringing together indigenous tradition environmental awareness and sustainable tourism the festival reflects model of development rooted in both cultural pride and ecological responsibility এতিয়া এখিনি কি কৰিব পাৰে আপোনালোকে কনক্লুজনত লিখিব পাৰে যে Chandobi লেকটো আমি কি কৰিছো আমি কনজাৰ্ভ কৰিবলৈ চেষ্টা কৰিছো হয়নে বাৰু আৰু Chandobi লেকৰ নিচিনা Chandobi ফেষ্টিভেলৰ নিচিনা এনেকুৱা ফেষ্টিভেল বিলাক পাতি আমি কি কৰিব লাগে ইকোলজিক্যাল টুৰিজমটো বুষ্ট কৰাৰ লগতে আমি কি কৰিব লাগে আমি কনসাৰ্ন হ'ব লাগে হয়নে বাৰু
ইকোসিস্টেমৰ ওপৰত নাইবা আমি চান্দোবি লেকৰ লগত কি চ্যালেঞ্জেস আছে কি কনসাৰ্ন হৈ আছে সেইখিনিৰ ওপৰত আমি কি কৰিব লাগে গুৰুত্ব দিব লাগে নাইবা আমি গভৰ্ণমেণ্টকো কি কৰিব পাৰো ইয়াৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ এক্স এণ্ড পলিচিজ বিলাক তেওঁলোকে বনাব লাগে ঠিক আছে আমি ঠিক তেনেকুৱাকৈ কনক্লুজনটো লিখিব পাৰো বুজি পালোনে বাৰু আমি ওকে নাও second topic is about our Supreme Court eta verdictor upor ঠিক আছে বুজি পালো আমি ফার্স্ট টপিক টু ভালকে ঠিক আছে নাও second topic টুত কি আছে যে মই পঢ়ি দিছো হেডলাইন টু Supreme Court strike down the key provisions of Tribunal Reforms Act 2021 directs the center to set up the National Tribunal Commission. ঠিক আছে News to kya ase the Supreme Court on Wednesday struck down the several provisions of the Tribunal Reform Act 2021 holding that the law undermines judicial independence by giving the union government excessive control over tribunal appointments, tenure, salaries and administrative reform বা functions এতিয়া এই ক্ষেত্ৰত আপোনালোকে বুজি পাইছেনে বাৰু কি ক'ব বিচাৰিছে কি কৰিছে সুপ্ৰিম কোৰ্টে কি কৰিছে এখন গভৰ্ণমেণ্টৰ এখন এক্ট খনৰ নাম কি ট্ৰিবিউনেল ৰিফৰ্ম এক্ট 2021 ঠিক আছে ট্ৰিবিউনেল ৰিফৰ্ম এক্ট 2021 এই এক্ট খনৰ কি কৰিছে কিছুমান প্ৰভিজন ঠিক আছে কিছুমান প্ৰভিজন সুপ্ৰিম কোৰ্টে কি কৰিছে স্ট্ৰাক ডাউন কৰি দিছে স্ট্ৰাক ডাউন কৰা মানে কি বন্ধ কৰি দিছে ঠিক আছে বন্ধ কৰি দিছে এটা বন্ধ কিয় কৰি দিছে ঠিক আছে তারপরে ট্রিবিউনাল মানে কি ঠিক আছে আৰু ই কিহৰ কাৰণত কৰিব লগা হল নাই বা ইয়া আমাক কি প্ৰভাৱ পেলাব আমি গুটেইখিনি বস্তু কভাৰ কৰিম ঠিক আছে নাও এটা আমি সাম ট্ৰিবিউনাল মানে হয় কি a tribunal is a statutory executory body created by parliament to resolve disputes in specialized sector reduce the burden on court provide the technical expertise and কি বুলি কৈছে faster decision making tribunal মানে কি এটা statutory executory body হয় এটা statutory মানে কি বুলি কৈছিলো মই যোৱাকালি ক্লাছত অৰ পৰখি ক্লাছত ক্ৰিয়েট হয় এনেকুৱা এটা বডি যেটো কি হয় পাৰ্লিয়ামেন্টৰ এখন এক্ট পাস কৰাৰ পাছত কি হয় ফৰ্ম হয় ঠিক আছে আদাৰৱাইজ বেলেগ যদি কনস্টিটিউশনত মেনশন থাকে হেতু কি আছে কনস্টিটিউশনাল বডি হয় না ফৰ এক্সাম্পল ECI ইলেকশন কমিশন অফ ইন্ডিয়া হয় না বৰো অন্য হাতে এনেকুৱা কিছুমান বডি আছে যিবিলাক কি হয় কনস্টিটিউশনত মেনশন না থাকে বাট পাৰ্লিয়ামেন্টত ল পাস হোৱাৰ পাছত এক্ট পাস হোৱাৰ পাছত হেতু বডি ফৰ্ম হয় এতিয়া ট্ৰিবিউনালো হৈছে এনেকুৱা এটা বডি বুজি পাইছনে বৰো তাৰ মানে ট্ৰিবিউনালখন কি হোৱা নাই কনস্টিটিউশন বনাওতেই থকা নাই হয় না ট্ৰিবিউনাল যেটো বডি আছে সেই বডিটো সেই অৰ্গানাইজেশনটো কি হোৱা নাই কনস্টিটিউশন বনোৱাৰ সময়ৰ পৰা নাই থকা এটো কথা সিওৰ আমি আৰু কেতিয়া বনালে যে পাৰ্লিয়ামেন্টে এখন এক্ট পাস কৰাৰ পাছত এটা ল পাস কৰাৰ পাছত ইয়াক বনোৱা হল ঠিক আছে এতিয়া যেহেতু পাৰ্লিয়ামেন্টে বনাইছে হয় না পাৰ্লিয়ামেন্টে নিজৰ ইচ্ছামতে কি কৰিব প্ৰভিজনস বিলাক এড কৰিব তাত ঠিক আছে এতিয়া এই যে ট্ৰিবিউনাল বিলা আৰু এক্সিকিউটিভ বডি এডজুডিকেটৰি বডি মানে কি হয় এডজুডিকেটৰি বডি মানে জিয়ে কি কৰে কোৰ্টৰ কি কাম জাস্টিস দিয়া ঠিক আছে এডজুডিকেটৰি বডি মানে হৈছে জাস্টিস প্ৰভাইডাৰ বডি হয় প্ৰভাইডিং বডি হয় ঠিক আছে এতিয়া ই কোৰ্টত কি কেনেকে ডিফাৰেন্ট কোৰ্টে হ'ব লাগিছিল ন কোৰ্টটো আছে হাই কোৰ্ট আছে সুপ্ৰিম কোৰ্ট আছে হয় না ডিস্ট্ৰিক্ট কোৰ্ট আছে হয় না নাই গতিকে ট্ৰিবিউনাল কিয় এক্সট্ৰাকে বনাব লগিয়া হল পাৰ্লিয়ামেন্টে ৰাইট কিয় বনাব লগিয়া হল কাৰণ কেটা হৈছে একিটা ৰিজল্ভ ডিসপুট ইন স্পেশালাইজড সেক্টৰ ঠিক আছে যদি এনেকুৱা কিছুমান স্পেশালাইজড সেক্টৰস আছে হেবিলাকক কি কৰিব লাগে কিছুমান কমপ্লেইন আহিছে ফৰ এক্সাম্পল যদি এডমিনিষ্ট্ৰেটিভ যদি কিবা কমপ্লেইন আহিছে ঠিক আছে এডমিনিষ্ট্ৰেচনৰ লগত জড়িত যদি কোনোবা এজন আইএএছ ৰ ওপৰত কোনোবা এজন আইপিএছ ৰ ওপৰত যদি কি আহিছে এনেকুৱা কিছুমান চাৰ্জেস আহিছে তেতিয়া হলে ই কি কৰিব এই ট্ৰিবিউনাল বিলাকে ইয়াক কি কৰিব ৰিজলভ কৰিব ঠিক আছে এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনাল বুলি কয় তাক ঠিক আছে নেক্সট কি কৈছে যে ৰিডিউস দা বাৰ্ডেন অন কোৰ্ট এতিয়া আমাৰ সুপ্ৰিম কোৰ্ট এখনে
হয়নে হাইকোৰ্ট আছে বিভিন্ন ধৰণৰ ৰাইট এতিয়া সব কেছে যদি ইটস এণ্ড এভৰি স্মল টু বিগ যদি সব কেছে যদি আমাৰ কি হৈ যায় কোৰ্টলৈকে গৈ থাকে কি হ'ব আমাৰ কোৰ্টৰ ওপৰত বাৰ্ডেন বাঢ়ি যাব হয়নে যাৰ ফলত আমি যিমানখিনি কি কৰি যাওঁ আমি জাজমেণ্ট আমি যিখিনি কি কৰি যাওঁ আমি ন্যায় বিচাৰি যাওঁ সেইখিনি আমি নাপাবলৈ আছো হয়তো বহুত বছৰ পিছত পাবলৈ আছো ৰাইট তাৰপিছত কি কৈছে provide expertise and faster decision making কি কৰিব কি কৰে যে টেকনিক্যাল এক্সপাৰ্টিজ তেওঁলোকে কি কৰিব প্ৰভাইড কৰিব ট্ৰিবিউনাল বিলাকে ঠিক আছে আৰু কি কৈছে ফাস্টাৰ ডিসিজন মেকিং আপোনালোকে এটা মুভি এটা চাইছেনে বাৰু চানি দেউলৰ কয় যে তাৰিখ পে তাৰিখ হয়নে বাৰু কিহৰ কাৰণে কয় সেইটো আমাৰ ইণ্ডিয়ান জুডিচিয়াৰ এটা কিহৰ লক্ষণ হয় কাৰণ মানে ইমানেই তাৰিখ দিয়ে কোনোবা এটা কি হয় কেছ এটা জিকা হাৰা যি নহওক জাজমেণ্ট এটা আহিবৰ কাৰণেও ইমান বেছি টাইম লাগে ঠিক আছে হেতু কাৰণত এই ট্ৰিবিউনাল বিলাক কি কৰা হৈছে ফাস্টাৰ ডিসিজন মেকিংৰ কাৰণে বনোৱা হৈছে ঠিক আছে পাৰ্লিয়ামেন্টে এখন এক্টৰ জৰিয়তে এই ট্ৰিবিউনাল নামৰ বডিটো বনাইছে এতিয়া কি কৈছে এক্সাম্পল ইনক্লুড দা ট্ৰিবিউনালস ফৰ ইনকাম টেক্স ঠিক আছে ইনকাম টেক্সৰ লগত জড়িত যদি কিবা কেছ আহে তেতিয়াহলে কোনে চাব ট্ৰিবিউনালে চাব ঠিক আছে আৰ্ম ফৰ্চৰ ওপৰত যদি আহিছে কিবা কেছ ট্ৰিবিউনালে চাব নেশনাল গ্ৰীণ ট্ৰিবিউনাল তাৰ পিছত কি কৈছে কম্পিটিশন কমিশন এপিল মেটাৰ্স এনেকুৱা ধৰণৰ যদি মেটাৰ বিলাক আহে তেতিয়াহলে কেছেছ বিলাক আহে তেতিয়াহলে ট্ৰিবিউনালে চাব ৰাদাৰ কি হাই কোৰ্ট অৰ সুপ্ৰিম কোৰ্টে চাব কি characteristics of ট্ৰিবিউনালৰ characteristics বিলাক কি হয় they perform judicial and quasi judicial function judicial মানে জানোই আমি আৰু quasi judicial মানে semi judicial মানে যিমান বিলাক কি থাকে ফাংশনস থাকে ইহতে কি কৰে পারফর্ম কৰে members often কি কৈছে include judges and domain experts ট্ৰিবিউনালৰ মেম্বাৰ কোন থাকিব যেনেকুৱা সুপ্ৰিম কোৰ্টৰ কোন থাকে চিফ জাস্টিস অফ ইন্ডিয়া থাকিব হয়নে হেডতে তাৰ পিছত কোন থাকিব আৰু কিমানজন জাজেস থাকে আমাৰ অল টোটাল কিমানজন থাকে অনলাইনত জনাব এবাৰ টোটাল জাজেস ইন সুপ্ৰিম কোৰ্ট 33+1 very good ঠিক আছে independence from the executive is essential the government is often litigate কি বুলি কৈছে before them কি কৰিব লাগে আমি এক্সিকিউটিভৰ পৰা কি হ'ব লাগে ইন্ডিপেন্ডেন্ট হ'ব লাগে এক্সিকিউটিভ মানে কি এক্সিকিউটিভ মানে কাক বুজাইছে গভৰ্ণমেণ্টক বুজাইছে যিয়ে কি কৰে ল বিলা এক্সিকিউট কৰে ঠিক আছে লেজিসলেচাৰ মানে কোন যোনে ল এটা বনায় হয়নে বাৰু লোকসভা হয়নে ৰাজ্যসভা হেইবিলা হৈছে কি লেজিসলেচাৰ মানে কি যিয়ে ল এটা বনায় এক্সিকিউটিভ মানে কি গভৰ্ণমেণ্ট ঠিক আছে যোনে কি কৰে হে লটো এক্সিকিউট কৰে ঠিক আছে This is why courts have repeatedly emphasized the need for secure tenure, independent selection committee and separation of administrative control from the government ministries. Etia is a ziman yes, Kaibosri, good. ঠিক আছে এতিয়া কি কৰা হৈছে এই যে যিমান বিলাক কাম আছে সেই কাৰণত কি কৰিব লাগে আমি তাৰ টেনিয়ৰটো সিকিউৰ কৰিব লাগে টেনিয়ৰ মানে কি এজন জাজে কিমান কাল কি কৰিব তেও সাৰ্ভিস প্ৰভাইড কৰিব হেতু আমি কি কৰিব লাগে সিকিউৰ প্ৰভাইড কৰিব লাগে এনেকুৱা নহয় যে তেও কি কৰিলে আজি জয়েন কৰিলে কাইলে তেও ৰিজাইন দি দিব নাইবা তেও কি কৰা হৈছে আটক উলিয়াই দিয়া হৈছে ৰাইট তাৰ পিছত কি কৈছে ইন্ডিপেন্ডেন্ট সিলেকশন কমিটি যিসকল জাজক বা যিসকল ব্যক্তিক যিসকল মেম্বাৰক ট্ৰিবিউনালত কি কৰা হৈছে এপইন্ট কৰা হৈছে তেওঁলোকৰো কি হ'ব লাগে সিলেকশন কমিটিটো ইন্ডিপেন্ডেন্ট হ'ব লাগে ইন্ডিপেন্ডেন্ট কাৰ পৰা হ'ব লাগে গভৰ্ণমেণ্টৰ পৰা এক্সিকিউটিভৰ পৰা ঠিক আছে দেন কি কৈছে সেপাৰেশন অফ এডমিনিষ্ট্ৰেটিভ কন্ট্ৰোলৰ পৰা সেপাৰেট হ'ব পাৰে লাগে এতিয়া কি হাইলাইটস কি নতুনকে সুপ্ৰিম কোৰ্টে কি কৈছে যে সুপ্ৰিম কোৰ্ট ডিক্লেয়াৰ্স provisions for tribunal reforms act invalid the act gave the union government domain authority over the appointment tenure service conditions and salaries of the tribunal chairperson and members etia ei act khone kunkhon ekta tribunal reform act 2021 de ei act khone ki kore ei je provisions bilak ase kun bilak provision appointment tenure হয়নে সার্ভিসেস এপয়েন্টমেন্ট মানে কি কাক এপয়েন্ট কৰিব ঠিক আছে এখন ট্ৰিবিউনালৰ মেম্বাৰস খিনি কোনে এপয়েন্ট কৰিব তাৰ উপৰি তেওঁৰ কিমান দিন টেনিয়ৰ থাকিব সার্ভিস কন্ডিশন কিনুকা হ'ব স্যালাৰিজ কি হ'ব এইখিনি কি কৰে একখনে প্ৰভাইড কৰে এই একখনৰ পাৱাৰ আছে এই একখন কাৰ হয় গভৰ্ণমেণ্টৰ হয় আলটিমেটলি কাৰ পাৱাৰ আছে গভৰ্ণমেণ্টৰ পাৱাৰ আছে এজ পাৰ আৰ্টিকল 50 আপোনালোকে আৰ্টিকল 50 কি হয় জানেনে বাৰু
As per Article 50, Article 50 কি mention আছে separation of judiciary from the executive. ঠিক আছে Article 50 কি কৰা আছে ধুনিয়াকৈ স্পষ্টভাৱে মেনশন আছে যে separation of judiciary from the executive. ঠিক আছে তাৰ মানে কি ক'ব বিচাৰিছে যে আমাৰ জুডিশিয়াল ব্যৱস্থাটো জুডিশিয়াৰিটো কি হ'ব লাগে গভৰ্ণমেণ্টৰ হাতৰ পৰা বিৰত থাকিব লাগে দূৰত থাকিব লাগে কাৰণ আমাৰ ইণ্ডিয়াত বা আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ এটা কি হয় ইণ্ডিয়ান কনষ্টিটিউচনৰ এটা ডাঙৰ বৈশিষ্ট্য কি হয় সেপাৰেশন অফ পাৱাৰ সেপাৰেশন অফ পাৱাৰ পঢ়া হৈ গ'ল ক্লাছত এতিয়ালৈকে পোৱাগে নাই পলিটি ক্লাছ কোনে কৰি আছে separation of power পঢ়া নাই ঠিক আছে separation of power মানে কি আমাৰ তিনিটা মেইন বডি আছে কি এক্সিকিউটিভ লেজিসলেচাৰ আৰু জুডিশিয়াৰি ঠিক আছে এই বডি কেটাৰ কি হ'ব লাগে পাৱাৰ বিলাক সেপাৰেট হ'ব লাগে কোনেও কাৰো ওপৰত ভাৰী পৰিব নালাগে ঠিক আছে না কি জুডিশিয়াৰি গভৰ্ণমেণ্টৰ ওপৰত গভৰ্ণমেণ্টে জুডিশিয়াৰিৰ ওপৰত নাই বা লেজিসলেচাৰ গভৰ্ণমেণ্টৰ ওপৰত বা লেজিসলেচাৰে কিহৰ ওপৰত জুডিশিয়াৰিৰ ওপৰত ঠিক আছে কমপ্লিট কি হ'ব লাগে সেপাৰেশন হ'ব লাগে এতিয়া যদি ট্ৰিবিউনেল কি হয় ট্ৰিবিউনেল এটা কি হয় জুডিশিয়াল বডি হয় হয়নে বাৰু যে কি কৰে জাজমেন্ট প্ৰভাইড কৰে এগেইন এক্সিকিউটিভ কি হয় এটা গভৰ্ণমেণ্ট কি হয় এটা এক্সিকিউটিভ হয় এতিয়া আৰ্টিকল 15 ৰ মতে যদি কয় আৰ্টিকল 15 ত কি কয় যে সেপাৰেশন অফ জুডিশিয়াৰি ফ্ৰম দা এক্সিকিউটিভ আকৌ ট্ৰিবিউনেলত কি কৰি আছে এপইন্টমেন্ট স্যালাৰি হয়নে সাৰ্ভিস কন্ডিশন ট্ৰিবিউনেল টেনিয়ৰ কোনে হেৰি কৰি আছে ৰেগুলেট কৰি আছে এক্সিকিউটিভ তাৰ মানে আৰ্টিকল 50 এ যি কয় তাক এটো মানি আছে নেকি বাৰু নাই কোনো ধৰণৰ কনস্টিটিউশনাল প্ৰভিজন ইয়াত মেনশন হোৱা নাই হয়নে বাৰু ইয়াতে কোনো মানিও লোৱা নাই The Supreme Court held that this violation of constitutional principles of independence, impartiality and effective adjudication. Supreme Court etia ki koise je jihetu amar article 50 ki mention ase ami ki koribo lage judiciary executive complete separate hobo lage kintu tribunal or khetrot ki hoy ase ei tribunal act 2021 khone ki kori ase ama government or hatot power to dise je apnaloke judiciary or uporoto control kori rakhibo pare বুজি পাইছনে বাৰু হেই কাৰণে এই কেটা প্ৰভিজন যিকিটা প্ৰভিজনে কি কৰে গভৰ্ণমেণ্টক এম্পাৱাৰ কৰে গভৰ্ণমেণ্টক পাৱাৰ প্ৰদান কৰে টু ৰেগুলেট দা কি জুডিশিয়াৰি হেই প্ৰভিজনখিনি কি কৰি দিছে বন্ধ কৰি দিছে বুজি পাইছনে বাৰু বুজি পাইছো সকলোৱে কেনেদি বুজি পাইছো এতিয়া কি কৈছে National Tribunal Commission to be set up within 4 months the bench directed the কি বুলি কৈছে center to constitute the National Tribunal Commission এতিয়া Supreme Court কি কৈছে যে 4 মাহৰ ভিতৰত National Tribunal Commission বনাব লাগিব National Tribunal Commission will act as structural safeguards ensuring the independence transparent appointment and uniform administrative of tribunal এতিয়া কি কৈছে যে Supreme Court কৈছে যে 4 মাহৰ ভিতৰত আপোনালোকে কি কৰিব লাগিব NTC ফৰ্ম কৰিব লাগিব আৰু NTC কি কৰিব এই ট্ৰিবিউনেল বিলাকক structural safeguard provide কৰিব ঠিক আছে যেহেতু ট্ৰিবিউনেলৰ কি হৈ আছে ট্ৰিবিউনেলক কমপ্লিটলি হস্তক্ষেপ কোনে কৰি আছে গভৰ্ণমেণ্টে আৰু তেওঁলোকে দোহাই কি দিছে নেশনাল ৰিফৰ্ম ট্ৰিবিউনেল ৰিফৰ্ম এক্ট 2021 যেটো তেওঁলোকে নিজেই বনাই লৈছে হয়নে বাৰু হেকাৰণে তেওঁলোকক 4 মাহ সময় দিছে আপোনালোকে এনটিসি ফৰ্ম কৰক আৰু এনটিসি কি কৰিব এই ট্ৰিবিউনেল বিলাকক সেফগাৰ্ড প্ৰভাইড কৰিব ঠিক আছে 2021 Act called a repacked version of the struck down ordinance. Chief Justice ki boli koise V.R. Gogoi noted that 2021 Act essentially the same as the Tribunal Reform Ordinance 2021 which had earlier been struck down. Eta yate eta kotha ase je ki iar agoteo ekhon asile hekhon hoise Tribunal Reform Ordinance 2021. আৰু হেইখন যেহেতু হেইখনটো প্ৰভিজনস বিলাক কি আছিল গভৰ্ণমেণ্টৰ হাতত আছিল এক্সিকিউটিভ হাতত আছিল হেইখন অলৰেডি ষ্ট্ৰাক ডাউন কৰিলে সুপ্ৰিম কোৰ্টে ঠিক আছে এটা গভৰ্ণমেণ্টে কি কৰিছে হেইখন যেহেতু ষ্ট্ৰাক ডাউন কৰি দিলে হেইখনৰ বস্তুখিনি কি কৰিলে একখনত ভৰাই দিলে ঠিক আছে যেটো কি বুলি কৈছে old wine in a new bottle ঠিক আছে কি কৈছে পুৰণা ওয়াইনখিনি এটা নতুন বটলত ভৰাই কি কৰিছে বেলেগ বস্তু বুলি লৈ আনিছে গভৰ্ণমেণ্টে ঠিক আছে হেতু কাৰণত কি হৈছে সুপ্ৰিম কোৰ্ট ভৰকি গৈছে আৰু ক্ৰিটিসাইজ কৰিছে গভৰ্ণমেণ্টক আৰু গভৰ্ণমেণ্টক ক্ৰিটিসাইজ কৰি হেইবিলাক প্ৰভিজনক ষ্ট্ৰাক ডাউন লগাই দিছে ঠিক আছে কোৰ্ট ৰিজেক্টেড দা সেন্টাৰস আৰ্গুমেন্ট অন পাৰ্লিয়ামেণ্টাৰী ডিসিজন দা অটৰ্নী জেনেৰেল had argued that parliament could ignore prior supreme court decision the which
The bench কি বুলি কৈছে rejected this stating that judicial review is a basic features of the constitution and executive must follow the Supreme Court judgment. ঠিক আছে judicial review ক'ত মেনশন আছে আমাৰ Article 13 হয়নে বাৰু Article 13 কি মেনশন আছে আমাৰ judicial review বিষয়ে মেনশন আছে আৰু এই judicial review টো এটা কি হয় basic features হয় basic structure of the constitution হয় তাৰ মানে কি basic features মানে কি সাংবিধানিক গাঁথনি যেটো কি কৰিব নোৱাৰে কোনেও চেঞ্জ কৰিব নোৱাৰে হয়নে থ্ৰু এনি কনস্টিটিউশনাল এমেন্ডমেন্ট এক্ট হয়নে বাৰু কোনো ধৰণৰ সাংবিধানিক সংশোধনীৰ জৰিয়তে এই বেসিক ফিচাৰ্স বুলা বস্তুটো কি কৰিব নোৱাৰে হাল হলনি কৰিব নোৱাৰে আৰু জুডিশিয়াল ৰিভিউ এটা হৈছে কি বেসিক ফিচাৰ্স ঠিক আছে গটিকে জুডিশিয়াল ৰিভিউ কিয় গৱৰ্ণমেণ্টে কি কৰি আছে চেঞ্জ কৰিবলৈ ট্ৰাই কৰি আছে সেই কাৰণে সুপ্ৰিম কোৰ্টে কি কৰিছে ক্ৰিটিসাইজ কৰিছে তাৰ উপৰি কি কৰিছে এটৰ্নি জেনেৰেল কোন হয় আমাৰ Article number ঠিক আছে Article 76 ত কি মেনশন আছে Attorney General of our country ঠিক আছে Attorney General হয় কোন Attorney General আমাৰ ইন্ডিয়াৰ বা এখন কান্ট্ৰিৰ কি হয় হাইয়েষ্ট ল অফিচাৰ হয় ঠিক আছে আমাৰ কি কৰিছে Attorney General ইভেন কি কৰিছে আৰ্গিউ কৰিছে গভৰ্ণমেণ্টৰ ডিসিজনৰ ওপৰত ঠিক আছে পাৰ্লিয়ামেন্টৰ ডিসিজনৰ ওপৰত Act was a legislative override of the binding Supreme Court judgment. The court held that Act attempt override the Supreme Court's 2021 ruling violating the কি বুলি কৈছে constitutional structure and principle of judicial supremacy. এতিয়া ইয়াতে কি কৈছে যে এই যে গভৰ্ণমেণ্টে যেটো কাম কৰিছে 2021 ৰ একখন যে কি কলে old wine in a new bottle বুলি যে কলে তাৰ মানে কি কৰিব বিচাৰিছে আগৰ Supreme Courtৰ যেটো verdict আছে হেতুক override কৰিছে হয় না বাৰু হেতুক নামানি তেওঁলোকে এগেইন এন্ড এগেইন সেম কাম কৰিবলৈ লৈছে হয় না বাৰু হেতুকে কি কৈছে ইয়াতে কৈছে what is Supreme Court said Supreme Court কি কৈছে tribunal must be independent institution when parliament designs or alters the tribunal system it must do so in manner consistent with the constitutional recruitment and independence impartiality and effective education we are governed কৈছে তেও কি কৈছে যে tribunal কি হ'ব লাগে সদায় independent হ'ব লাগে আৰু tribunalত যোন মেম্বাৰক কি কৰিব তেওঁলোকে এপইন্ট কৰিব তেওঁলোকে কি কৰিব সাৰ্ভিস কন্ডিশনস দিব হেবিলাকো কি হ'ব লাগে ইন্ডিপেন্ডেন্ট বডিৰ দ্বাৰা সিলেক্ট হ'ব লাগে নট কি ইউনিয়ন গভৰ্ণমেণ্টৰ জৰিয়তে হয়নে এতিয়া গভৰ্ণমেণ্টৰ হাতত কি আছে এপইন্টমেন্ট আছে টেনিয়ৰ আছে স্যালাৰিজ আছে ফাংচনচিং আছে হেখিনি কি কৰিব লাগে সেপাৰেট কৰিব লাগে ঠিক আছে পাৰ্লিয়ামেন্ট ক্যান নট ইগনোৰ সুপ্ৰিম কোৰ্ট জাজমেন্ট CJI cited B.R. Ambedkar to reinforce the executive must follow the Supreme Court decision and cannot brush কি বুলি কৈছে aside constitutional supremacy কি কৰিব লাগে আম্বেদকাৰে যেহেতু কৈছিল যে executive must follow Supreme Court decision হয়নে বাৰু আমাৰ গভৰ্ণমেণ্টে কি কৰিব লাগে সুপ্ৰিম কোৰ্টৰ ডিসিজন মানি ল'ব লাগে সেই কাৰণে সুপ্ৰিম কোৰ্টক কি কোৱা হয় সুপ্ৰিম কোৰ্টে কেনে সুপ্ৰিম বুলি কোৱা হয় সবতকে সুপ্ৰিম হয়নে বাৰু এতিয়া আমাৰ কোনোবা মানুহে নরমাল মানুহে হক বা ডাঙৰ কোনোবা হেৰি মানুহ হলেও যদি কাৰবাৰত কিবা লাগে মানুহে কি কয় এটা কথাই যে কোৰ্টত চাইলম দ্যাট মিন্স কি কোৰ্ট ইজ সুপ্ৰিম হয়নে বাৰু কোৰ্টখনক কি কৰা হয় সম্পূৰ্ণ কি কৰা হয় সুপ্ৰিম বুলি মনা হয় আৰু এনে কোৱা যে সুপ্ৰিম কোৰ্টে বা কোৰ্টে যেটো কি কৰিব ডিসিজন প্ৰভাইড কৰিব দ্যাট উইল বি কি ফেয়াৰ এণ্ড জাস্ট হয়নে বাৰু গটিকে হেতু কাৰণত কি কৰা হয় তেওঁলোকে কৈছে যে সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ এক্সিকিউটিভ অৰ্ডাৰ গভৰ্ণমেণ্টও মানি চলিব লাগে ইস্যু উইথ ট্ৰিবিউনাল ইস্যু কি আছে যে শৰ্ট টেনিয়ৰ এজন মানুহক কি কৰিব দিছে মাত্ৰ 3 বছৰ কালহে কি কৰিব লাগে ট্ৰিবিউনালত তেও থাকিব পাৰে হয়নে বাৰু তেও প্ৰভাইড কৰিব পাৰে এফেক্টস ইন্ডিপেন্ডেন্স গভৰ্ণমেণ্ট কন্ট্ৰোল এপইন্টমেন্ট আন্ডাৰ দা নিউট্ৰেলিটি গভৰ্ণমেণ্ট কন্ট্ৰোল এপইন্টমেন্ট আন্ডাৰমাইন দা নিউট্ৰেলিটি এতিয়া যদি গভৰ্ণমেণ্টে সব কন্ট্ৰোল কৰি থাকে গভৰ্ণমেণ্টে কি কৰিব প্ৰ গভৰ্ণমেণ্ট মেম্বাৰজনক কি কৰিব এপইন্ট কৰিব গভৰ্ণমেণ্টৰ কিবা কেছ আহিলে যদি ট্ৰিবিউনালে চাই তেতিয়া হলে গভৰ্ণমেণ্টে বাৰু এন্টি গভৰ্ণমেণ্ট মেম্বাৰ বাৰু এপইন্ট কৰিব নেকি বাৰু নকৰে তেওঁলোকৰ নিজৰ ইচ্ছা মতে প্ৰ গভৰ্ণমেণ্ট এজন মেম্বাৰ কি কৰিব এপইন্ট কৰিব ৰাইট তাৰ পিছত কি কৈছে এক্সিকিউটিভ পাৱাৰ টু সেট স্যালাৰি সাৰ্ভিস কন্ডিশনস ৰিমুভেল ৰুলস compromise the autonomy attempt to recirculate কি বুলি কৈছে provisions already struck down by the Supreme Court the center is largest litigant to in tribunal cases hence its dominance in
কি বুলিছে প্ৰবলেমেটিক এটা কি কৈছে যিমান বিলা কি আছে সাৰ্ভিস কন্ডিশন আছে ৰিমুভেল ৰুলস আছে এবিলা কি কৰে অটোনমি কম্প্ৰমাইজ কৰি দিয়ে অটোনমি মানে কি এতিয়া কোনোবা এটা বডিৰ হাতত তেতিয়ালৈকে অটোনমি থাকিব যেতিয়া কি কৰে কন্ট্ৰোল কোনোবাই লৈ নলয় কন্ট্ৰোলটো এতিয়া যদি কি কৰে ট্ৰিবিউনেলৰ ওপৰত বনায়ো দিছে গৱৰ্ণমেণ্টে হয়নে এপইণ্ট কৰিব গৱৰ্ণমেণ্টে 3 বছৰ নহওতে আকৌ কি কৰিব তেওঁ অটৰায়ো দিব গৱৰ্ণমেণ্টে হয়নে কোনো ধৰণৰ অটোনমি নাই মানে সেই কাৰণে সুপ্ৰিম কোৰ্টে তাৰ কাৰণে ইয়াক কি কৰিছে ষ্ট্ৰাক ডাউন কৰিব লগা হৈছে এতিয়া এই যে জাজমেন্টটো দিলে ইয়াৰ সিগনিফিকেন্স কি কিহৰ কাৰণে গুৰুত্বপূৰ্ণ বা ইয়া আমাক কি ইম্প্যাক্ট পেলাব reinforce the independence of tribunal ensure that tribunal do not become extension of the government ministries এতিয়া যদি গৱৰ্ণমেণ্টে সব কৰি আছে তেতিয়ালে হি বাৰু ট্ৰিবিউনেল অৰ্থাৎ এক্সিকিউটিভ বডি কেনেকে হল হেতু কি হয় গৱৰ্ণমেণ্টৰ এটা এক্সটেনশন পাৰ্ট হৈছে হয়নে বাৰু যিয়ে ইন দা নেমস অফ কি এক্সিকিউটিভ বডি সাপোৰ্ট কাক কৰি আছে গৱৰ্ণমেণ্টক কৰি আছে ৰাইট এইটো কি কৰিব যদি এই জাজমেন্টটো মানি লোৱা হয় বা এই যদি সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্টটো কি হয় এনফোৰ্স হয় তেতিয়াহলে এইটো আমাৰ প্ৰবলেমটো সলভ হ'ব ঠিক আছে নেক্সট কি কৈছে upholds the constitutional supremacy reaffirms the supreme court judgment cannot be কি বুলি কৈছে legislatively bypassed এতিয়া সুপ্ৰিম আমাৰ কনস্টিটিউশনাল যদি আমাৰ সুপ্ৰিমেসি থাকিব লাগে অৰ্থাৎ কনস্টিটিউশনক আমাক কি মানা হয় সবতকে বেছি ঊৰ্ধ্বত ৰখা হয় হয়নে বাৰু আমি কি কৰিম যেতিয়া আমাৰ কিবা প্ৰবলেম হ'ব লেজিসলেচাৰ এক্সিকিউটিভৰ মাজত যদি প্ৰবলেম হয় জুডিশিয়াৰি এক্সিকিউটিভৰ মাজত যদি কিবা প্ৰবলেম হয় তেতিয়া আমি সদায় কি কৰো কনস্টিটিউশনৰ কাখলৈ গুচি যাওঁ হয়নে বাৰু কনস্টিটিউশনে কি কৈছে আমি তাক লৈ কি কৰিব সব বস্তু ফলো কৰো কাৰণ আমাৰ বিভিন্ন ধৰণৰ বিদগ্ধ পণ্ডিত বিলাকে কি কৰিছে সেইখন বনাই থৈ গৈছে হয়নে বাৰু তেওঁলোকৰ মতামতটো লও আমি হয়নে এতিয়া কি হ'ব লাগে সুপ্ৰিম কনস্টিটিউশন আমাৰ সুপ্ৰিম হ'ব লাগে ৰাইট এতিয়া যদি এই হেৰি কৰা হয় এই যে সুপ্ৰিম কোৰ্ট জাজমেন্টটো যদি কি কৰা হয় এনফোৰ্স কৰা হয় তেতিয়াহলে ই কি কৰিব আমাৰ লেজিসলেটিভলি যে বাইপাস নহব কাৰ কথা সুপ্ৰিম কোৰ্টৰ কথা হয়নে বাৰু সুপ্ৰিম কোৰ্ট বেলেগ এক্সিকিউটিভ বেলেগ আমাৰ জুডিশিয়াৰি বেলেগ হয়নে বাৰু সেই বস্তু সেপাৰেশন অফ পাৱাৰক মানি লব ইয়াত call for the structural reform creation of national tribunal commission is a major step towards the uniform recruitment transparent administration and financial independence of tribunal এতিয়া মই যা কৈছিলো কি কৈছে 4 মাহৰ ভিতৰত এনটিসি ফৰ্ম কৰিব দিছে হয়নে 4 মাহৰ ভিতৰত এনটিসি ফৰ্ম কৰিব ই কি কৰিব আমাৰ যেটো ৰিক্ৰুটমেন্ট আছে হেতু গৱৰ্ণমেণ্টৰ হাতত নাথাকি কি হৈ যাব ইন্ডিপেন্ডেন্ট হৈ যাব হয়নে বাৰু ফেয়াৰ এপইন্টমেন্ট হ'ব তাৰপিছত ট্ৰান্সপাৰেন্ট হ'ব এডমিনিষ্ট্ৰেচনটো হয়নে বাৰু তেওঁলোকে ট্ৰিবিউনেলখনে কেনেকৈ কাম কৰে হেতু কি হৈ যাব স্বচ্ছ হৈ যাব মানুহৰ আগত ঠিক আছে আৰু ফাইনান্সিয়েল ইন্ডিপেন্ডেন্স অফ দা ট্ৰিবিউনেল ফাইনান্সিয়ালি কি হৈ যাব ইন্ডিপেন্ডেন্ট হৈ যাব strengthen the separation of power yes separation of power মানে কি legislature executive আৰু judiciary কি হৈ যাব completely separate হৈ যাব ই এটাৰ ওপৰত ভাৰি নপৰে ই এটাৰ ওপৰত কি নকৰে ডিপেন্ড নকৰে ঠিক আছে তাৰপিছত কনক্লুজনত আমি কি লিখিব পাৰো গুটে কেছটোৰ ওপৰত বা গুটে ভাৰ্ডিক্টৰ ওপৰত যে সুপ্ৰিম কোৰ্ট ডিসিজন মাৰ্কস the crucial reaffirmation of the independence of tribunal based justice in India by striking the provisions that place tribunal under heavy executive control. The court has safeguarded the constitution principle of the separation of power and judicial autonomy. The direction to establish the National Tribunal Commission signifies a move towards the long-term structural reform aimed at insulting the tribunal from administrative interference at the time when tribunal handle a major share of the Indian dispute resolving workload. This judgment ensure that the functioning remains fair, impartial and constitutional compliant. এতিয়া এই মাত্ৰ যিখিনি কথা কৈছো সেইখিনিকে কি কৰিছে সামাৰাইজ কৰি দিছে যে কি হ'ব আমাৰ লগত যদি এই কি কৰা হয় জাজমেন্টটো এনফোৰ্স কৰা হয় তেতিয়া কি হ'ব ট্ৰিবিউনেলৰ ওপৰত আমাৰ ভৰসাও বাঢ়ি যাব হয়নে বাৰু এক্সিকিউটিভ অৰ্থাৎ গৱৰ্ণমেণ্টৰ পাৱাৰ যদি ট্ৰিবিউনেলৰ ওপৰত কমি যায় হস্তক্ষেপ যদি কমি যায় তেতিয়াহলে সব বস্তু ফেয়াৰ হ'ব আদাৰৱাইজ কি হৈ আছে প্ৰ গৱৰ্ণমেণ্ট ডিসিজন দি আছে হয়নে জাজমেন্ট বিলাকো প্ৰ গৱৰ্ণমেণ্ট হৈ আছে বিকজ অফ কি মেম্বাৰছ বিলাক গৱৰ্ণমেণ্টে এপইন্ট কৰি আছে এতিয়া আপোনাক যদি কোনোবা এটা চাকৰি এটা দিয়ে প্ৰদান কৰে তেতিয়াহলে আপুনি সেই মানুহজনৰ হৈ কাম কৰিব নে সেই মানুহজনৰ বিৰুদ্ধে কাম কৰিব সেই মানুহজনৰ হৈ কাম কৰিম হেতু একদম সিম্পল কথা হয়নে বাৰু এতিয়া সেই মানুহজনে যদি কৈছে যে আপুনি মই এটা বেয়া কাম কৰিছো আপুনি কিন্তু বেলেগৰ আগত কৈ ক'ব তেওঁ ভাল কাম কৰিছে এতিয়া আপুনি কি কৰিব তেওঁ যেনেকৈ কৈছে হেনেকৈ মানি লব হয়নে বাৰু হেতু ফেয়াৰ হৈ আছে নেকি বাৰু
নাই হোৱা হয়নে গতিকে যদি আমাৰ এক্সিকিউটিভ কি হয় জুডিচিয়াৰীৰ পৰা ট্ৰিবিউনেলৰ যি মেম্বাৰ্ছ আছে তেওঁলোকৰ এপইণ্টমেণ্ট নাইবা তেওঁলোকৰ চেলাৰী নাইবা তেওঁলোকৰ টেনিয়ৰৰ পৰা যদি ছেপাৰেট হৈ যায় এই প্ৰভিজন কেইটাৰ পৰা যদি ছেপাৰেট হৈ যায় তেতিয়াহ'লে গভৰ্ণমেণ্টটো কি হ'ব শুধৰণি হ'ব কাৰণ তেওঁলোকে কি কৰিব এণ্টি গভৰ্ণমেণ্ট জাজমেণ্ট দিব গভৰ্ণমেণ্টে যদি কিবা বেয়া কাম কৰিবলৈ গৈ আছে তেওঁলোকে কি কৰিব কাউণ্টাৰ কৰিব তাৰ ওপৰত হয়নে গতিকে সেই কাৰণে সুপ্ৰিম কোৰ্টে এই ভাৰ্ডিক্টটো দিছে আৰু আমাৰ গৱাইজিয়ে তেওঁ কি কৰিছে এই ধৰণৰ ভাৰ্ডিক্টবিলাক দি কি কৰিব বিচাৰিছে আমাৰ ফেয়াৰ এণ্ড ফ্ৰী হৈ থাকিবলৈ চেষ্টা কৰিছে বা আমাৰ কনষ্টিটিউচনেল সুপ্ৰিমেচিক এনচিয়ৰ কৰিছে আমাৰ সেপাৰেশ্যন অফ জুডিচিয়াৰী ফ্ৰম দ্য এক্সিকিউটিভ এইবিলাক ধৰণৰ কথা কি কৰিছে তেওঁলোকে মূল্য প্ৰদান কৰিছে বুজি পাইছনে বাৰু আমি কেছটো বুজি পালো আমি এটো এটা ইম্পৰ্টেন্ট নিউজ হয় আৰু পলিটি পইণ্ট অফ ভিউৰ পৰা একদমেই বেছি ইম্পৰ্টেন্ট এইবিলাক কি কৰিব লাগিব আপোনালোকে কোট কৰিব লাগিব যেতিয়া সেপাৰেশ্যন অফ পাৱাৰ ওপৰত কোৱেশ্চন আহিব মেইনছত কোৱেশ্চন আহিব তেতিয়াহ'লে এই কেছ ষ্টাডিবিলাক লিখিব লাগিব ঠিক আছে বুজি পালোনে বাৰু সকলোৱে ঠিক আছে কিবা ডাউটছ আছে এনি ডাউটছ এনি কনফিউজন ডাউটছ আছে কিবা নাই ঠিক আছে তেতিয়াহ'লে আমি ক্লাছটো এণ্ড কৰিব পাৰোঁনে বাৰু কেন উই এণ্ড দ্য ক্লাছ ঠিক আছে থেংক ইউ